Hello everyone, thank you for clicking to this video. Aji college or pora goyasu gharole, mana khura gharole meeting ekhon ase tale ulaisu ami etia mur logot aru dujoni colleague ase eya ajmolor ham hospital je heikhon cross kori jabo lagibo actually aji nil baganot ase meeting khon ahi palu college khon oh god ulam hoy lagi thank you tomar tumi rokhiba tu ইমান বেছি রোড আছিলে যে গাড়ি পৰা উলাই আহিবলে মন নাছিলে কিন্তু কামখিনি কৰি মেলি আকো উলাইছো এটা গাড়ি লৈ বহুত বেছি গৰম পৰিছে গাড়ীৰ এসিটোৱে বচাই ৰাখিছে বাৰু এইখিনি সময় কাগজ এখন দিবলে আছিলে ললু লৈ পেলাই এতিয়া জাম ঘৰলে ইয়া উলাইছো গাড়ীখনে থৈ গল বাৰু মেম হত গুছি গল এতিয়া সাউতে সাউতে কলেজৰ বাসখনে আহিলে ভাগ্য ভাল বেলেগ বাসত উঠিব লগা নহল কলেজৰ বাসখনত উঠিলো ষ্টুডেন্ট বিলাকো ভাগৰি জগৰি আহিছে বাসখন আধালেহে যাব যিমানলৈ ষ্টুডেণ্টখিনি আছে বা টিচাৰবিলাকো ইয়াতেই অহা যোৱা কৰে মই বাৰু নগাঁও যাম যিহেতু বাছখন চেঞ্জ কৰিব লাগিব এতিয়া এইখন বাছৰ পৰা মানে কলেজৰ বাছৰ পৰা চেঞ্জ কৰি নৰ্মেল বাছ যিখন হয় পাব্লিক বাছ তাতে গৈ আছোঁ আৰু আহি পালোৱে নগাঁও বৰঘাট যিটো হয় এইফালে যায় গুৱাহাটী গাড়ীৰ পৰা নামিয়ে দেউৰে নিবলৈ আহিলে ভাইটি চাদিকে লৈ গ'ল ঘৰলৈ ঘৰ আহি পালোঁ প্ৰথম কামটোৱে এচি দিয়াটো কাৰণ আহি গৰম সহ্য কৰিব নোৱাৰি একো ক্লিপ নাছিলে কাৰণে কলমেৰে চুলিকেইডাল গাঁঠি লৈছিলোঁ বাছত বচালে কলমটোৱে আৰু এতিয়া অকণমান ৰেষ্ট লৈ লৈছোঁ বাৰু এতিয়া গা ধুব লাগিব তাৰে আগতে যিখিনি বস্তু হৈছিলে সেইখিনি খামুৰি ল'লোঁ গা ধুই আহি পেলাই চাওঁ কি কৰোঁ মই যে কৈছিলোঁ এখন চবৰে ঘৰত চাগে চেয়াৰ বা বিছনা থাকে কাপোৰ থ'বলৈ সেইখন দেখিছে নহয় এতিয়া গা ধুই আহিলোঁ পাকঘৰত আমা বা অলৰেডি চাহ খাই আছে মোৰ কাৰণে একাপ গৰু গাখীৰৰ চাহ বনাই লৈছোঁ আপোনালোকে যদি মোক ফলো কৰিছে গম পাই চাগে যে মই গৰু গাখীৰৰ চাহ খাই কিমান ভাল পাওঁ চামনি থকা অঁ ৱেইট লুজত অকণ প্ৰব্লেম হয় চামনি থাকিলে বাট মই চেনি নিদিয়াকৈ খাব কাৰণে ট্ৰাই কৰোঁ চামনি ভাল লাগে সৰুৰ পৰাই ভাল লাগে সেইকাৰণে চাগে চুলি ভাল মোৰ বহুতকৈ ঘি চামনি এইবিলাক গাখীৰৰ বস্তু খালে চুলি ভাল হয় বুলি কয় মোৰ আম্মাহঁতে প্ৰথমতে এতিয়া বহুত দিন যিহেতু সপ্তাহটো নাথাকোঁ আব্বা আম্মাৰ লগত কথা পাতিলোঁ অকণমান বহি পেলাই চাহ খালোঁ একেলগে আৰু চাহত ভোক লাগি থকাৰ কাৰণে এটা ব্ৰেডৰ পিছে তেনেকৈ খালোঁ তিয়াই পেলাই এতিয়া আব্বাই ইভিনিং ৰুটি খায় তো সেইকাৰণে ৰুটি বনাবলৈ আহিলোঁ তাৰপিছত ভাইটিও ইভিনিং কিবা এটা খাবলৈ মন যায় ন তো সেইটো কাৰণেই প্ৰিপেয়াৰ কৰিম মই কিন্তু ৰুটি ভাল বনাওঁ দেই আগতে মই ইমান ভাল বনোৱা নাছিলোঁ টান হৈছিলে কিন্তু শাহুমা বহুত ভালকৈ শিকালে যে ৰুটিত গৰম পানীৰে খচিলে কেনেকৈ ছফ্ট হৈ থাকে তো এতিয়া মই খুব ধুনীয়া ৰুটি বনাওঁ ইভেন ৰুটিবিলাক ফুলিও যায় আমাৰ একচুৱেলি ৰাতি ডিনাৰতো ৰুটিয়ে বনে মানে চবেই এখন এখন ৰুটি খায় মানে ৰাতি কোনো ইমান হেভি খাবলৈ নিবিচাৰে এতিয়া চাওঁ কিবা এটা বনাম ভাইটিৰ কাৰণে একেলগেই বনাব বাৰু সিও আহি আছে হেল্প কৰিব আমাৰ চবেই মিলি ইভিনিং টাইমটোত কিবা এটা বনাবৰ কাৰণে ব্ৰেড অকণমান টোষ্ট কৰি লৈছোঁ সেইটো মাইক্ৰৱেভ কৰিব আৰু ইফালে ভাইটি হেল্প কৰি দিছে গুড বয় ছোৱালী মানুহক মানে ঘৰখনত চবেই হেল্প কৰিয়ে চব বনালে মানে সহজ হয় কামবিলাক এয়া কোফটাৰ কাৰণে আম্মাই বনাই থৈছিলে মই টিক্কা হিচাপে বনাই দিম কাৰণ ছেণ্ডউইচ বনাম কিবা এটা যিকোনো আৰু একো নাম নাই কি বনাইছোঁ বুলি যি আছিলে তাকেই যোগাৰো মোক যোগাৰো বৌৱেক বুলিয়ে জানে ইয়াতে মই তেনেকৈ মিলাই মেলি পেলাই কিবা এটা বনাই দিওঁ আৰু পেটত গ'লেই হ'ল আৰু ইমান ভাল খোৱা বনাই দিয়াৰ কাৰণে সি মোক চৰবত এগিলাচো খুৱাইছে কিন্তু দেই জাষ্ট কিডিং সি মোৰ ভিডিঅ'টো চাই পেলাই মোকে হাঁহিব যে ই হ'ব আৰু বুলি এনেকৈ টিক্কা বনাই খাইনে আপোনালোকে চিকেনবিলাক তেনেকৈ মিক্সিত মাৰি পেলাই আলু দি পেলাই তেনেকৈ থৈ দিয়ে আম্মাই তাৰপিছত তেনেকৈ টিক্কা বনাই অকণমান মেয়নিজ দি পেলাই ব্ৰেড দুখনত পিঁয়াজ অকণমান দিছোঁ দি পেলাই আমি একচুৱেলি ব্ৰাউন ব্ৰেড বেছিকৈ খাওঁ কিন্তু আজি হোৱাইট ব্ৰেড আছিলে ছফ্ট হয় মিল্কি ব্ৰেড বুলি কয় তাৰ পেট পূজা মই আহিলোঁ ৰুমলৈ এতিয়া অকণমান ৰেষ্ট কৰিম ভিডিঅ'বিলাক কেনেকুৱা পাইছে প্লিজ জনাবচোন কমেণ্টত আপোনালোকৰ এটা কমেণ্টে মোক বহুত বেছি মটিভেট কৰে আৰু ভিডিঅ' বনাবৰ কাৰণে আজিকালি বহুত কমেণ্ট আহেও বাৰু মোৰ ভাল লাগে মনটো লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থ'ব চেনেলটো আগন্তুক ভিডিঅ'বিলাকৰ কাৰণে আজিলৈ ইমানে থেংক ইউ ফৰ ৱাচিং টিল দ্য এণ্ড